পোনপ্ৰথমে আপোনালোক সকলোকে স্বাগতম জনাইছোঁ মোৰ আন এটা ভিডিঅ'লৈ। আজি মই এটা ৰেচিপি আপোনালোকৰ মাজলৈ লৈ আহিছোঁ। ৰেচিপিটো মই বনাম কণী, বিলাহী আৰু বেঙেনা দি, আৰু আপোনালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকিব মই কেনেকৈ বনাওঁ। এতিয়া বলক ভিডিঅ'টো। ৰেচিপিটোৰ বাবে মোক লাগিব কণী 2টা, বিলাহী 1টা, বেঙেনা 1টা আৰু ধনিয়া পাত মই কেইডালমান লৈছোঁ। এইপিনে পিঁয়াজ 2টা সৰু সৰুকৈ কাটি লৈছোঁ। মছলা লৈছোঁ হালধি, জিৰা গুড়া 1 চামুচ, ধনিয়া গুড়া 1/2 চামুচ, গৰম মছলা 1/2 চামুচ আৰু জলকীয়া গুড়া 1/2 চামুচ। আৰু এইপিনে নহৰু মই সৰু সৰুকৈ কেইফুটামান কাটি লৈছোঁ। আদা এটুকু সৰু সৰুকৈ কাটি লৈছোঁ। আৰু এতিয়া মই বিলাহী আৰু বেঙেনাটো মই পুৰি ল'ম। বেঙেনা আৰু বিলাহী পুৰি হৈ গ'ল, আৰু এতিয়া মই ইয়াৰ বাকলিবোৰ গুচাই মই পিটিকা কৰি ল'ম 2টা। বেঙেনাখিনি মই এতিয়া পিটিকা কৰি ল'লোঁ। আৰু এইপিনে কেৰাহী গৰম হৈছে তেল। এতিয়া মই পিঁয়াজখিনি দি দিম। আৰু ইয়াৰ লগতে নহৰুখিনি দি আদা কেইটুকু দি দিছোঁ। এইখিনি মই 5 মিনিটমান ভাজি লওঁ। ইয়াত এতিয়া মই অলপ পানী দিম। আৰু অলপ দিম। আৰু লগতে ধনিয়া পাতখিনিও দি দিম। এতিয়া এইখিনি ভালকৈ উতলিবলৈ দিম, আৰু উতলি ভালকৈ
ভালকৈ হ'লেই এইখিনি বনোৱা হৈ যাব। মই এতিয়া জুইডাল বহাই দিম। এইখিনি মোৰ বনাই হৈ গ'ল। এতিয়া মই এইখিনি পৰিৱেশন কৰিম। আজি এই ৰেচিপিটো আপোনালোকে কেনেকুৱা পালে কমেণ্ট কৰি জনাব, আৰু আপোনালোকেও এনেদৰে বনাই খাই চাব, খুব ভাল লাগে। আৰু গৰমে গৰমে খাই আৰু বেছি ভাল লাগে, ৰুটিৰ লগতো খাব পাৰি। আৰু যদি ভাল লাগিছে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু যিসকলে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকেও ছাবস্ক্ৰাইব কৰি ল'ব। আৰু ভিডিঅ'টো মই আজিলৈ ইমানতে সামৰিছোঁ। ধন্যবাদ।